আজি ৰবিবাৰ নহয়, মই শুয়ে আছিলোঁ, নুঠো বুলিয়ে ভাবিছিলোঁ। অলপ সময়ত ভাবিলোঁ বিছনাৰ পৰা উঠোঁ আৰু গতানুগতিক দিনটো আজি মই ধৰি ৰাখোঁ। বুঢ়া বয়সত তেতিয়া চাব পাৰিম এই বয়সখিনি কেনেধৰণে পাৰ কৰিছিলোঁ। বতৰটো ঠাণ্ডা পাই খিৰিকীখন খুলি দিলোঁ। বিছনাৰ পৰা ঢুকি পোৱা সেই খিৰিকীখনৰ বাহিৰে সেউজীয়াবোৰ দেখিলোঁ। তাৰপিছতে ভগৱানক চালোঁ, ভগৱানৰ ওচৰত সেৱা ল'লোঁ। সকলোকে মনত পেলাই মোৰ দৈনিক জীৱনটোৰ বাবে মই কিছুমান দায়বদ্ধতা নিয়ম আছে সেইবিলাক মই মনলৈ আনিলোঁ। কি কৰিম কি নকৰিম উগুল থুগুল মনটো দেওবাৰ যিহেতু। লাহে লাহে গৈ বাহিৰৰ দৰজাখন খুলিবলৈ আৰম্ভ কৰিছোঁ। তেনেতে দেখিছোঁ বাহিৰত পোহৰ আন্ধাৰৰ এটা ছায়াময়া খেল। ভালো লাগিছে, ডাৱৰ উন্দলি আহিছে, বাৰিষা আকাশ, ঘূৰুম ঘাৰাম শব্দ, প্ৰকৃতি পুৰা তাণ্ডৱ এটা ৰূপ ধৰিছে। ভালো লাগিছে দেই, তামোল গছবোৰ বেকা হৈ আহিছে, চৰাই চিকুটিবিলাক ইফালৰ পৰা সিফাললৈ উৰিছে, চিমচিম চামচামকৈ যে এজাক বৰষুণ আহিব। বাহিৰলৈ ওলাবলৈ ভাবি পেলাই মই থমকি ৰৈছোঁ, কাৰণ গতানুগতিক দিনবোৰত মই এনেধৰণে ৰাতিপুৱা সদায় ওলাই যাওঁ। মোৰ এখন ভগা চাইকেল আছে, খেলেং মেলেংকৈ চাইকেল চলাই চলাই গোটেই ঘূৰি ফুৰোঁ। এয়া চাওক, চিমচিমকৈ আহিলেই বৰষুণ দেখোন। এতিয়া মই কিবা ক'লোঁ যে আপোনালোকে শুনিব আশা ক্ষীণ। চিপ চিপ চাপ চাপ ঝপ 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 ঢেৰ শব্দ হৈছে। মোৰ বাৰাণ্ডাখন টিঙৰ, শব্দবোৰ শুনি ভাল পাওঁ। শুনকচোন কেনেকুৱা শব্দ দিছে। বাহিৰত মই প্ৰতিপাল কৰা সেউজীয়া ফুলৰ টাবখিনি পাতবিলাকো ঢালি জালি হৈছে। তৎক্ষণাত বতৰটো আন্ধাৰ হ'ল। মই আকৌ শুই থকাৰ প্লেন কৰিলোঁ, নাই মই শুই যাওঁ। এনেধৰণে শুলোঁ, আকৌ সাৰ পালোঁ। তেতিয়া সম্ভৱ ঘড়ী আঠৰ ওচৰত পালেহি ঘণ্টা কাটা। দৰজা খুলি আকৌ বাহিৰলৈ ওলাই গ'লোঁ। চালোঁ, বতৰ দেখোন ফৰকাল হৈ গ'ল, ডাৱৰ কেনিবা ওলাই লৰ মাৰিলে। ফুলকেইজোপা চালোঁ, মই এইকেইজোপা বৰ প্ৰতিপাল কৰোঁ, দেওবাৰে মোৰ এইটো প্ৰধান দায়িত্ব। এই সেউজীয়াকেইটাক মই সদায় জীৱন দিবলৈ চেষ্টা কৰোঁ, ৰ'দত বৰ কষ্ট পায় সিহঁতে। মই এনেকৈ বাহিৰখন চালোঁ। মোৰ এযোৰ জোতা মই সদায় বাহিৰতে থওঁ খোজকাঢ়ি যাব কাৰণে, বা চাইকেল চলাওঁতে ব্যৱহাৰ কৰোঁ। এয়া চাওক, বাল্টিঙত পানী ভৰ্তি হৈ গ'লগৈ বৰষুণৰ। যি নহওক, মোৰ ৰঙা নীলা হালধীয়া ফুলবিলাকে মোক গোটেই দিনটোৰ শুভকামনা জনাই আদৰণি জনাইছে। দেখিছে, এয়া মোৰ ভেন্দি ফুল, ভেন্দি লগাইছোঁ মই ভাড়াঘৰৰ চাটৰ ওপৰত। পৰিৱেশটো চাইছোঁ, একদম নিৰ্মল সেউজীয়া। এই পকা অমিতাজোপা, নাৰিকলজোপা, এইবোৰ চাই চাই মই চাইকেলখন লৈ ওলাই আহিলোঁ। চাইকেল ৰখাই এটা সেউজীয়া ৰাস্তাত মই সদায় খোজকাঢ়োঁ আৰু ওচৰতে দেখা সেই পথাৰবিলাকলৈ ঢাপলি মেলোঁ। এইজন খুৰা, এয়া বতৰ চাই কঠীয়া পেলাই এতিয়া বোকা ৰোৱাৰ খেল খেলিছে। পিতাইলৈ বাৰে প্ৰতি মনত পৰিছে, মই সেই বোকাৰে লুতুৰি পুতুৰি পিতাইৰে এটা পুত্ৰ, পুতাৰেই মই সন্তান। বৰ ভাল পাওঁ, বোকা গোন্ধ পালেই মোৰ দৌৰ মাৰিবলৈ মন যায়। একেচাতে চাইকেলখন ৰখাই গৈ মই খুৰা ওচৰ পালোঁগৈ। চাওকচোন, ফেৰফেৰীয়া বতাহ, সেই শব্দবিলাক, তাহানিতে পিতায়ো কয় ঘূৰ ঘূৰ ঘাৰ ঘাৰ। আৰু এই কঠীয়া তুলিছে চাওক, এই শব্দটো যে বৰ ভাল পাওঁ মই। সেয়া একদম পুৰা গাঁৱৰ ঘৰখনলৈ মনত পৰিছে। মোৰো পথাৰলৈ লৰ মাৰিবলৈ মন গৈছে। এনেকুৱা হাজাৰখন পথাৰতে কিমান সময় পাৰ কৰিলোঁ। পিতাৰ কাষলতিৰ ঘাম বোকা এইবিলাকতে মোৰ জীৱন আৰম্ভ হৈছিল। এনেদৰে হাল সামৰি গৰুক গা ধুৱাই পিতায়ে এটা সময়ত খোজ লয় ঘৰলৈ। ঘৰত আইগৰাকী ৰৈ থাকে পিতাইলৈ জা জলপান ভাত সকলোবিলাক সাজু কৰি। তাৰপিছত আকৌ আবেলি পিতাই ওলাই যায় নিজৰ দৈনিক কাম, যেনে মৰাপাতৰ খেতি। তেতিয়া আমাৰ সেই দীঘল দীঘল পথাৰবিলাকৰ অন্তত থকা সেই জানবিলাকত পানী আহে আৰু জানৰ কাষৰ সেই মাটিবিলাকত এনেধৰণে মৰা কাটে, মৰা গছ কাটি কাটি পানীত পেলাই থয়। বৰ ভাল লগা এটা পৰিৱেশ আছিল। আৰু মৰা গছত লাগি থকা বৰলৰ বাহ, কদুৰৰ বাহৰ টোপ লৈ কিমান বৰশী বাইছিলোঁ এটা সময়ত। আহি থাকোঁতে লগৰ বন্ধু এজনৰ ঘৰত সোমালোঁ, মোক বাটৰ পৰা চিঞৰি দিলে, অ' আহক শইকীয়াদা। মই সোমাই গৈ তৎক্ষণাত ভাত কেৰেলা বাৰী পালোঁগৈ, পিটপিটাই ফুৰোঁ। বৰ এইটো মোৰ শৈশৱৰ এটা স্বভাৱ আছিলে। চাওক এইখিনি ভাত কেৰেলা, বজাৰ মূল্য কিমান নিজে চাগে জানে ন আপোনালোকে। এয়া কিন্তু মোক মৰমৰ উপহাৰ হিচাপে দিছে। তাৰপিছতে আকৌ মই চাইকেল ৰখাই তললৈ নামি গ'লোঁ পদূলি এটাৰে। এইটো চাওক, কি এটা মিঠা গোন্ধ
আৰু দেওবাৰ দিনটো কেতিয়া যে মোৰ গৈ 10টা 11টা বাজে মই ক'বই নোৱাৰোঁ। এই থকা কল, সিফালে সৌখন পথাৰ, এইটো এটা কল দিল, এনেধৰণে এই গোটেই পৰিৱেশটো মোক মুগ্ধ কৰি ৰাখে। যান্ত্ৰিকতা, মায়াজাত এইবিলাকে মোক বেৰি ৰাখিব নোৱাৰে। কলি ঔটেঙা খাওঁ মই, আপোনালোকে খাইনে বৰ ভাল পাওঁ। এনেকুৱা সময়ত যে কিমান খাইছিলোঁ মাজুলী ঘৰত, মাজুলীখন সঁচাকৈ বৰ মনত পেলাই থাকোঁ। এই ৰাস্তাবিলাকত অৰঙে দৰঙে ঘূৰি ঘূৰি মোৰ শৈশৱটোক বাৰে প্ৰতি মনত পেলাওঁ। এয়া মাছ, সেয়াকে চাই মেলি মোৰ এইকেইটা বন্ধু সদায় দেখোঁ সিহঁতৰ কাটৰ পৰা টুক টুক টাক টাক শব্দ কৰি এইকেইটা মাছ ধৰে সিহঁতে। আৰু মোৰ কেমেৰা দেখিলে মৰম উপচাই হাঁহে, দাদা আমিও কেমেৰাত উঠোঁ। মোৰো ভাল লাগে দিয়কচোন, আমাৰ শৈশৱত কেমেৰা তেনেকৈ নাছিলে। থকাহেঁতেন চাগে আমাকো কোনোবাই ধৰি ৰাখিলেহেঁতেন। এইজনী কলি ছাগলী, তাই এনেধৰণে পথাৰৰ পৰা আহি ঔটেঙাৰ ফুলৰ পাহিৰবোৰ বুটলি থাকে। এইবিলাক আকৌ মই চাই ভাল পাওঁ। এইগৰাকীলৈ চাওক আকৌ, মাকৰ মমতা অপাৰ, নিজৰ সন্তানকেইটাৰ কাৰণে বিয়াকুল। অঁ, ৰাস্তাত আহি থাকোঁতে এইটো দেখিলোঁ, চাওক মইনা ভাটৌ চৰাই, বনৰীয়া অথচ ঘৰচীয়া গোটেই থাকে সি। এইকেইটাই আকৌ দেখিছা, বাটতে সিহঁতক দেখোঁ, সিহঁতে আকৌ কুকুৰৰ খেল খেলি মোক দেখে। ময়ো ভাল পাওঁ দেই এই কুকুৰকেইটা, মোক কেতিয়াও নুভুকে, একেবাৰে ভয় নকৰে, ময়ো মৰম কৰোঁ। আৰু এনেধৰণে মই খেৰনীয়ে বননীয়ে ঘূৰি ঘূৰি দেওবাৰ দিনটো পাৰ কৰিলোঁ। আৰু আপোনালোক সকলোকে মই ধন্যবাদ জনাইছোঁ দেই। আকৌ লগ পাম, মোৰ এই গাঁৱৰ সহজ সৰল ভিডিঅ'বিলাক আপোনালোকে চাব, মই দেখাবলৈ চেষ্টা কৰিম। পুনৰবাৰ সকলোকে ধন্যবাদ, আকৌ লগ পাম।